ওলাই আহা বুলি ক'লে ফূৰ্তিত গোটেইজনী ক'ব নোৱাৰা হৈ যায়গে হাই কৈ দিয়া হাই কি খবৰ সকলোৰে নকয় বোলে একো কোৱা কিবা এটা নতওঁ তাই কটো উচ্চাৰণ নহয় কটো ত নহ'লে অ কোৱা ধন কিবা এটা কোৱা না কিবা এটা কোৱা ঘৰতহে আছে কিমান ধুনীয়া পৰিৱেশ চাওক ৰাস্তাটো এখনো গাড়ী নাই Somebody else, and that is you. Falling with you. আহি ৰহা পাই গলোহি You already feel it there. Give me a little more. ৰহা পোৱাহি কথা নাছিল Do I wanna know something? You look into my eyes and felt love feeling. Then nothing got a dream like a same night. Hey, come on closer now, waiting for you. But tomorrow's slowly. Oh yeah, the moon is around us. You look into my eyes, together feel so high. To make up with the twilight, my only, my bestie. You my love. Let me if you want tonight. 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 ধাবা বিচাৰি বিচাৰি আহি এখনত বহিছোহি টিকলি পুৰা খোৱাত ব্যস্ত কি খাইছা কি খাইছা কি খাইছা তুমি নোকোৱা খাই বৈ আহিলো এতিয়া গৈ আছো ঘৰ এইকণে যে একোৱেই নেখালে দুষ্টজনী তাই গৈ গৈ জ্বলা আচাৰখিনিহে চকু আচাৰখিনিহে খায় এনে আজি বাহিৰত খোৱা কথা নাছিল কিন্তু মোৰ ভোক লাগি গ'ল মই মানে এটালৈকে একো নাখাওঁ ভোক লাগি গ'ল সেইকাৰণে খাই দিলোঁ আৰু এটালৈকে কেৱল ৰাতিপুৱা উঠাৰ পৰা এটালৈকে কেৱল পানীকণ খাই থাকোঁ ইয়াৰো কাৰণ আছে কাৰণটো বহুতসকলে চাগে জানেই আৰু যিসকলে নাজানে মই বাৰু কম কিহৰ কাৰণে এইটো কৰি আছোঁ ঠিক আছে তেন্তে ঘৰৰ পৰাই লগ পাই আছোঁ এইখনত চাওকচোন মুখত বোলে ৰ'দ পৰিছে এইফালে ৰ'দেই দিয়া নাই তাৰ মুখত বোলে ৰ'দ পৰিছে হেল্ল' ঘৰ আহি পালোঁ আহি ফ্ৰেছ হৈ ল'লোঁ কাম অলপ আছিলে কামখিনিও কৰি ল'লোঁ আজি কাম এটাৰ কাৰণে বাৰু ওলাই গৈছিলোঁ ওলাই গৈ বাহিৰতো খোৱা কথা একেবাৰে নাছিলে কিন্তু উপায়বিহীন হৈ খাব লগা হ'ল কাৰণ এটালৈকে মই একোৱে নাখাওঁ কৈছোঁৱেই সেইকাৰণে মানে বিৰাট ভোক লাগি গ'ল আৰু যিহেতু ৰহা গৈছোঁ ৰহাৰ পৰা ঘূৰি আহোঁতে ঘৰ পাওঁতে বহুত সময় লাগিলে হয় গতিকে মানে উপায় নাপায় খাই দিলোঁ আৰু তাতে ধুনধুনক লৈ গৈছিলোঁ তাইক লৈ পেলাইতো আৰু একেবাৰে ভবাই নাই তেনেকৈ যে ক'ৰবাত সোমাই পেলাই খাম কিন্তু উপায় নাই গতিকে খাই দিলোঁ আৰু সেয়া দেখিছেনে ষ্টেণ্ডডালৰ তলত আহি পেলাই নোসোমা পাধুন তাই আহি আকৌ দিগদাৰ কৰাত লাগি গ'ল আজি এটা মই DIY লৈ আহিছোঁ আপোনালোকলৈ DIYটো গ্লু গানেৰে কৰিছোঁ গ্লু গানটো বিশেষ প্ৰয়োজন ইয়াততো গ্লু গানটো লাগিবই একেবাৰে চিম্পল হয় আপোনালোকে দেখিলেই গম পাব গতিকে চাওকচোন চাই পেলাই জনাব কেনে পায় এইটো DIYৰ কাৰণে দুটা এনেকুৱা পাতৰ ডালি লৈছোঁ এতিয়া দেখাই দিয়া ধৰণে গোটেই পাতটোতে গ্লু গানটো দি আঠাটো দি আঁকি ল'ম
পাতৰ শিৰাবোৰত দেখুৱাৰ ধৰণে আঁকি লৈছোঁ। Somebody else, and that is you. Falling in with you, not the only one doing me. You already feel it there. Give me a little more dark in the spotlight. Do I wanna know something? You look into my eyes and fell love feeling. Then nothing got a dream like a same night. Hey, come on closer now. গোটেইটো আঁকি হৈ গ'ল। এতিয়া আঠাটো ধুনীয়াকৈ এৰুৱাই ল'ম। এয়া চাওক, মই দুটা দালি বনাই লৈছিলোঁ। দুইটা আঠাবোৰ ধুনীয়াকৈ এৰুৱাই ল'লোঁ। এতিয়া আমাক এডাল তাঁৰৰ প্ৰয়োজন হ'ব। তাঁৰডাল তেনেকৈ লগাই দিলেহে বস্তুটো থিয় হৈ থাকিব, নহ'লেতো আঠা হয় ন, লেটু সেইটো হৈ যায়। গতিকে পাতকেইটা দিবৰ কাৰণে এনেকৈ দুফালে দুডাল তাঁৰ জইন লগাই ল'লোঁ। তলৰ পাতকেইডালৰ কাৰণেও তেনেকৈ তলত দুডাল তাঁৰ জইন লগাই ল'ম। এতিয়া ইয়াত আকৌ গ্লু গানেৰে আঠাটো লগাই ল'ম তাঁৰডালত। ডাল চাওক, দুইডাল আমাৰ ৰেডি হৈ গ'ল। সেইটো গল্ডেন কালাৰটো যে আছিল, কালাৰটো মাৰি দিলোঁ। তাৰপিছত মই যে চিমেণ্টৰ টাব এটা বনাইছিলোঁ, সেই টাবটোত বালি অলপ দি এনেকৈ ৰাখি দিছোঁ। চাওকচোন কিমান ধুনীয়া লাগিছে। লাইটটো দি দিওঁতে বেছি ধুনীয়া লাগিছে হয়নে? এনেকৈ শ্ব'কেছতো ধুনীয়াকৈ সজাই থ'ব পাৰি। ঠিক আছে, তেনেহ'লে আজিলৈ ইমানেই। আকৌ দুদিন পিছত লগ পাম এটা নতুন ব্লগেৰে। মই শ্বৰ্ট ভিডিঅ' দি আছোঁ, চাবলৈ নাপাহৰিব। অ'কে, আজিলৈ বাই।